হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি চাম কেনেকৈ আমি আমাৰ মোবাইলৰ কেমেৰাৰ সহায়ত যিকোনো প্ৰশ্নৰ উত্তৰ বিচাৰি উলিয়াব পাৰোঁ। চ' চাওঁ আহক এপটো কি আৰু এই এপটোৱে কেনেকৈ কাম কৰে। চ' এপটোৰ নাম হৈছে চক্ৰেটিক, ঠিক আছে। এই এপটো আমি প্লে' ষ্ট'ৰত পাই যাম। প্লে' ষ্ট'ৰত গৈ আমি ইয়াত চাৰ্চ কৰিব লাগিব চক্ৰেটিক, SOCRATIC, চক্ৰেটিক। এইটো যিটো দেখা পাইছে আপোনালোকে হোমৱৰ্ক এনচাৰ্চ, এইটোৱে হৈছে এই এপটো। চাই লওক, 1,00,000 মানুহে এপটো ডাউনলোড কৰিছে আৰু যিটো ৰেটিং পাইছে 4.5, বহুত ভাল ৰেটিং হয়। আপোনালোকেও চাই ল'ব পাৰে। মোৰ এপটো আগৰ পৰাই ইনষ্টল কৰা আছে, চ' মই যাচ এতিয়া অ'পেন কৰি দেখুৱাম, ঠিক আছে। এপটো অ'পেন কৰাৰ লগে লগে আপোনাৰ কেমেৰাটো খোল খাব। চাই লওক, আপোনাৰ কেমেৰাটো খোল খাইছে। মোৰ ইয়াতে এখন কুৱেশ্যন পেপাৰ আছে আৰু ইয়াতে বহুতো কুৱেশ্যন আছে, ঠিক আছে। চ' মই যিকোনো এটা কুৱেশ্যনৰ এনচাৰ বিচাৰিম। চ' ইয়াতে এটা কুৱেশ্যন আছে, নাম ঘোষা ৱাজ ৰিটেন বাই হোম, অ'কে। চ' এইটো কেমেৰাটো ফ'কাছ কৰিলে হ'ল, ফ'কাছ কৰিলে জাষ্ট আপোনাৰ এইটো কেমেৰা আইকনটো টাচ কৰাৰ লগে লগে এটা ফটো ক্লিক হ'ব, ঠিক আছে। চ' এতিয়া আপুনি সেই কুৱেশ্যনটো এইখিনি এডজাষ্ট কৰিলে হ'ল, অ'কে। তাৰপিছতে তলত এটা অপশ্যন দেখা পাইছে চাৰ্জত টাচ কৰিলে হ'ল, অ'কে। চ' এতিয়া ইণ্টাৰনেটত এই কুৱেশ্যনটো ৰিগাৰ্ডিং যিমানবোৰ এনচাৰ আছে গোটেইবোৰ ৰিডাইৰেক্ট কৰি লৈ আহিব। চাই লওক, ইয়াতে এইটো socrates.org পৰা আহিছে। চ' কিছুমান বেলেগ বেলেগ ৰিজাল্টটো দেখাব। চ' ইয়াতে চাওক, উইকিপিডিয়াৰ যিটো ৰিজাল্ট আছে, নাম ঘোষা, নাম ঘোষা ইজ ৰিটেন বাই মাধৱদেৱ, ঠিক আছে। চ' এইটো এনচাৰ হ'ল মাধৱদেৱ। আৰু তেনেকুৱা বহুত কুৱেশ্যন আছে। আৰু ইয়াতে চাই লওক, যিটো কেমেৰা চিম্পল আছে তাত টাচ কৰিলে হ'ল, টাচ কৰাৰ লগে লগে আকৌ আপোনাৰ কেমেৰাটো অন হ'ব। কেমেৰাটো অন হোৱাৰ লগে লগে ইয়াতে যিকোনো এটা কুৱেশ্যনত আমি দিলে হ'ল, ঠিক আছে। চ' ইয়াতো চাওক, হুইচ প্লেচ অফ আছাম নোন এজ মানচেষ্টাৰ অফ আছাম, অ'কে। এইটো ক্লিক কৰিলে হ'ল, ক্লিক কৰি এইটো এডজাষ্ট কৰিলে হ'ল আপুনি যিখিনি আপোনাৰ কুৱেশ্যনটো আছে, তাৰপিছত চাৰ্চ কৰিলে হ'ল, ঠিক আছে। চ' গোটেইবোৰ চাৰ্চ ৰিজাল্ট ইয়াত আহি যাব। এতিয়া যিটো ফাৰ্ষ্ট চাৰ্চ ৰিজাল্ট দেখায় সেইটো প্ৰায়ভাগ নহয় শুদ্ধ, কিন্তু যিটো গুগলৰ পৰা আপোনাৰ চাৰ্চ ৰিজাল্ট পায় সেইটো সকলোতকৈ শুদ্ধ হয়, ঠিক আছে। চ' ইয়াতে শ্লাইড কৰিব, শ্লাইড কৰি আপুনি বেলেগ বেলেগ ছাইটত লৈ যাব। চ' চাই লওক, বহুতকেইটা ছাইটৰ পৰা ৰিডাইৰেক্ট কৰিছে। চ' চাই লওক, ইয়াতে গুগলত যিটো ৰিজাল্ট আহিছে সেইটো হৈছে শুদ্ধ ৰিজাল্ট, শুৱালকুছি, দ্য মানচেষ্টাৰ অফ আছাম শুৱালকুছিক জনা যায়, ঠিক আছে। এনেকৈ আমি যিকোনো প্ৰশ্নৰ উত্তৰ বিচাৰি উলিয়াব পাৰোঁ। চ' এইটোৱে ব্যৱহাৰ কৰি আমি কিছুমান মেথছৰ এনচাৰ উলিয়াব পাৰোঁ। চ' চাওঁ আহক কেনেকৈ আমি উলিয়াব পাৰোঁ। মোৰ যিখন কুৱেশ্যন পেপাৰ আছে তাত কিছুমান মেথছৰ কুৱেশ্যনো আছে। চ' চাই লওক, মই এটা কুৱেশ্যন আছে 72 নম্বৰ কুৱেশ্যন, এইটো মই ফ'কাছ কৰিছোঁ, ফ'কাছ কৰি জাষ্ট মই ক্লিক কৰিছোঁ। চাই লওক, ক্লিক কৰি মই যিখিনি কুৱেশ্যনটো আছে সেইখিনি জেগা মই ক্ৰপ কৰি উলিয়াইছোঁ, ঠিক আছে। চ' মই এতিয়া ক্ৰপ কৰি লৈছোঁ। ক্ৰপ কৰাৰ লগে লগে এইটো মই চাৰ্চ অপশ্যনত ক্লিক কৰিছোঁ, ঠিক আছে। ইয়াতে যিটো ফাৰ্ষ্ট যিকেইটা ৰিজাল্ট ওলাব সেইকেইটা বেছি গুৰুত্ব নিদিব, যিটো গুগলৰ পৰা ৰিজাল্ট ওলাব সেইটোত আপোনালোকে বিচাৰি চাব পাৰে, ঠিক আছে। চ' ইয়াতে শ্লাইড কৰিলে হ'ল, শ্লাইড কৰিলে হ'ল ৱেব ৰিজাল্ট, গুগলৰ ৰিজাল্ট এইটো হয়। চ' চাওক, ইয়াতে যিটো ফাৰ্ষ্ট কুৱেশ্যন দেখিছে সেইটোৱে মই স্কেন কৰা কুৱেশ্যনটোৰ এনচাৰ আমি ইয়াতে পাম, ঠিক আছে। এইটো টাচ কৰিলে হ'ল, চাওক চাওক, মই যিটো কুৱেশ্যন চাৰ্চ কৰিছিলোঁ এই কুৱেশ্যনটো এইটো ৱেবছাইটত এভেইলেবল আছে, mustguru.com, ঠিক আছে। চ' চাই লওক, ইয়াতে গোটেইকেইটা অপশ্যন আছে, প্লাছ যিটো এনচাৰ আছে এনচাৰটো দি দিছে অপশ্যন চি, অ'কে। আৰু সেই অপশ্যন চিটো কেনেকুৱা হ'ল গোটেইখিনি এক্সপ্লেইনো কৰি দিছে, ঠিক আছে। চ' বহুত ভাল এটা এপ্লিকেশ্যন হয় চক্ৰেটিক, আপোনালোকে ইউজ কৰিব পাৰে, বহুত ইউজফুল হয় ষ্টুডেণ্টৰ কাৰণে, বহুত ইউজফুল হয়। আৰু কিছুমান কম্পিটিটিভ এক্সামৰ কুৱেশ্যন এনচাৰ বিচাৰিবলৈ এইটো বহুত ইউজফুল এপ হয়। চ' মই এপটোৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰাও ডাউনলোড কৰি ল'ব পাৰে, নাইবা প্লে' ষ্ট'ৰতো এপছটো এভেইলেবল হয়, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। চ' আজিলৈ এইখিনিয়ে, ধন্যবাদ।